নিশ্চয়কৈ যিহেতু আজি মাঘ বিহুৰ উৰুকা আৰু পুৱাৰে পৰা মাছ ধৰাত ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে গহপুৰৰ বিভিন্ন প্ৰান্তত আৰু মই উপস্থিত আছোঁ গহপুৰৰ মহাভাৱ ফিচাৰিজ প্ৰাইভেট লিমিটেডত আৰু পৰিৱেশ দেখা বসতীৰ্থ এই মুহূৰ্তত যিহেতু আজি উৰুকা লগে ভাগে এসাঁজ সকলোৱে খাব আৰু হাঁহে মাহে এসাঁজ সকলোৱে খাব আৰু মাছ ধৰাত এই সময়ত ব্যস্ত আছে আৰু মাছ ক্ৰয় কৰিবলৈ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে। এয়া চিতল মোৰ সতীৰ্থই দেখাইছে প্ৰায় 5 কেজি ওজনৰ এয়া চিতল ৰৌ বৰালি ভকুৱা চিতলে ভৰি পৰিছে গহপুৰ মহাভাৱ ফিচাৰিজ প্ৰাইভেট লিমিটেডৰ যি ফিচাৰীসমূহ আছে তাত এনেদৰে সকলোৱে আজি মাছ ধৰিছে আৰু উৰুকাৰ নিশা লগে ভাগে এসাঁজ সকলোৱে খাব। প্ৰকাণ্ড প্ৰকাণ্ড মাছ আৰু বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে মোৰ সতীৰ্থই দেখাই আছে এয়া দৃশ্য আৰু মাছ ধৰি আছে বৰ্তমান মাছ নিয়াই নি আছে গ্ৰাহকসকল আহিছে মাছ ধৰাই ধৰি আছে এয়াই হৈছে ভোগৰ সব ভোগালীৰ আনন্দ। ক'ৰ পৰা হৈছে মাছ? ব্ৰহ্মবাৰীৰ পৰা আহিছোঁ। হয় মাছ ক্ৰয় কৰিব? মাছ নিবৰ কাৰণে আহিছোঁ। কিমান ডাঙৰ মাছ আজি ইয়াৰ পৰা লৈ যাব? 3 কেজি মান অৰ্ডাৰ নিম। কি কি মাছ নিব? আমি বৰালি নিম। বৰালি উৰুকাৰ নিশা আয়োজন কেনেকুৱা? হয় আৰু পুনৰ সতীৰ্থক দেখাবলৈ অনুৰোধ কৰিছোঁ এয়া দৃশ্য ইয়াত প্ৰায় যথেষ্ট সংখ্যক মাছ ইয়াত ধৰিছে আৰু সমগ্ৰ গহপুৰ সমষ্টিটোত যদি আমি চাওঁ আজিৰ দিনটোত অৰ্থাৎ মাঘৰ বিহু উৰুকাৰ দিনটোত প্ৰায় 50 কুইণ্টেল ইয়াত মাছ প্ৰয়োজন হ'ব গহপুৰবাসী ৰাইজৰ বাবে আৰু এনেদৰে মাছ ধৰি থকা পৰিলক্ষিত হৈছে আৰু এনেদৰে আমি দেখাই আছোঁ আৰু যি মহাভাৰত ফিচাৰিজ প্ৰাইভেট লিমিটেডৰ 7 তাৰিখে আহিছে আপোনাৰ ওচৰলৈ আহিছোঁ আজিৰ দিনটোত সমগ্ৰ গহপুৰ মহকুমাটোত কিমান প্ৰয়োজন হ'ব মাছৰ আৰু আপুনি কিমান দিবলৈ সক্ষম হ'ব? হয় ধন্যবাদ। আপোনালোকৰ মাধ্যমেদি সমগ্ৰ অসমবাসীকে আমি ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি মহাভাৰত ফিচাৰিজত আমাৰ এই জকাপুৰা গাঁৱত অৱস্থিত মহাভাৰত ফিচাৰিজত আমি প্ৰায় এতিয়ালৈকে 10 কুইণ্টেল মাছ বিক্ৰী কৰিছোঁ আৰু এই মাছখিনিয়ে এনে আমাৰ গহপুৰত এদিনত আজিৰ দিনটোত বিশেষকৈ উৰুকাৰ দিনা প্ৰায় 50 কুইণ্টেল মাছৰ প্ৰয়োজন হয়। আমি তাৰ ভিতৰত প্ৰায় 10 কুইণ্টেল মাছ এতিয়ালৈকে আমি বিক্ৰী কৰিছোঁ। এতিয়া মাছ ধৰা পৰ্ব চলি আছে। কি কি মাছ? বিশেষকৈ চিতল আছে, বৰালি আছে, শাল শল আছে, বাহু, মিৰিকা, গ্ৰাছ কাৰ্প গোটেইখিনি মাছখিনি আছে, মালি মাছ পৰ্যন্ত আছে। গ্ৰাহকসকল আহিছে ক্ৰয় কৰিবলৈ? ৰাইজ আহিছে আৰু বেপাৰীসকলো আহিছে আৰু যথেষ্ট মানুহৰ ভিৰ হৈছে আৰু মানুহে সোৱাদ নিজৰ পচন্দ অনুসৰি মাছ লৈছে। গতিকে দামটো কেনেকুৱা এবাৰ? হয় এনেই চিতল আমাৰ 500-600 টকা কেজিকৈ গৈছে, বৰালিও ঠিক তেনেকৈ, বাহু তেনেকৈ 450-350, বেছি দাম লোৱা নাই হ'লচেল ৰেটত আৰু। আৰু মহাভাৰত ফিচাৰিজৰ মাছৰ কিবা অন্যান্য সোৱাদ আছে নেকি? আমাৰ মাছৰ এনে সোৱাদটো অনন্য বুলি কয় কাৰণ আমি জৈৱিক পদ্ধতিৰে মাছ পালন কৰোঁ, কোনো ৰাসায়নিক দ্ৰব্য বিষাক্ত বস্তু আমি ব্যৱহাৰ নকৰোঁ, গতিকে ৰাইজে সোৱাদ পায় সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত পালন কৰা মাছ। নিশ্চয় ধন্যবাদ জানিছোঁ। আৰু এনেদৰে গহপুৰৰ বিভিন্ন প্ৰান্তত আজি পুৱাৰে পৰা মাছ ধৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু মই গহপুৰৰ জকাপুৰাস্থিত মহাভাৰত ফিচাৰিজ প্ৰাইভেট লিমিটেডৰ পৰা পৰিৱেশ দেখাইছোঁ আৰু গহপুৰৰ প্ৰতিটো প্ৰান্ততে উদুলি মুদুলি পৰিৱেশ, কিয়নো উৰুকাৰ নিশা সকলোৱে লগে ভাগে এসাঁজ খাব আৰু পুৱাৰে পৰা এনেদৰে মাছ ক্ৰয় কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে ৰাইজৰ।